লখিমপুৰৰ বিহপুৰিয়াত চাঞ্চল্যকৰ ডকাইতি এজন যুৱকৰ পৰা 3,50,000 টকা লুট বাইকত আহিছিল দুৰ্বৃত্ত পুখুৰীপৰিয়া চাৰিআলি ধন লুটৰ ঘটনা ডকাইতৰ আক্ৰমণত আহত হয় উদবাদুল মুজাহিদুল আহত উদবাদুলক বঙালমৰাৰ হাস্পতালত ভৰ্তি কৰোৱা হয় উদবাদুলে বেংকত জমা কৰিবলৈ আনিছিল ধনখিনি ঘটনা সন্দৰ্ভত আৰক্ষী আৰম্ভ কৰিছে তদন্ত লখিমপুৰৰ বিহপুৰিয়াত চাঞ্চল্যকৰ ডকাইতি কাণ্ডত 3,50,000 টকা লুট কৰিলে এজন যুৱকৰ পৰা দুৰ্বৃত্তই বাইকত আহিছিল দুৰ্বৃত্ত পুখুৰীপৰিয়া চাৰিআলি ধন লুটৰ এই ঘটনাক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে ডকাইতৰ আক্ৰমণত আহত হয় উদবাদুল মুজাহিদুল আহত উদবাদুলক বঙালমৰা হাস্পতালত ভৰ্তি কৰোৱা হৈছে উদবাদুলে বেংকত জমা কৰিবলৈ আনিছিল ধনখিনি ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যদিও ডকাইতৰ দুৰ্বৃত্তৰ কোনো সন্ধান এই মুহূৰ্তত লাভ কৰিবলৈ সক্ষম হোৱা নাই দুজন মানুহ আছে মোক খেতি খেতিত লাভ মাৰি পেলাই দি এজন নামি গৈ এইটো লৈ গুচি গৈ কোনফালে গৈছে গম নাপায় বঙালমৰা পিনে আছে বিপুৰীয়াৰ পৰা খেতিত পেলাই দি বাইকৰ পৰা লৈ গ'ল কিহত আহিছিল মই বাইকত আহিছিলো সিহঁতে কিহত আহিছিল সিহঁতে বুলেট বাইক দি আহিছিল